Hello everyone, Namaskar. Aji ako moi posolar eta recipe loi ahisu apnalokor usorole. Eya saok eta horu hura posola eta katiplai loi ahilu. Mae katidle baru moi hatot loi ahisu. Etia posolato moi thom kenekoi apnalokor dekhai disu rabo. Eya posolato enekoi aro enekoi mane uporopar mane thekesi apply thoi dim karon. পচলা এটা কথা থাকে ঠেকেছি এপ্লাই থব লাগে বলে আৰু পচলা বিলাক মই এনেকৈ ডাঙৰ ডাঙৰকে কাটি ললো দে কটা আপোনালোকক দেখুৱা নহল হেভাবে দুখিত বাৰু মই এদিন আপোনালোকক কেনেকৈ কাটো কেনেকৈ আমি ঠাহি ঠাহি আকো মিহি কৰো হেবিলাকো দেখাই দিম বাৰু আৰু লগতে লৈছো এয়া মই গুটি আলু এনেকৈ কাটি প্লাই মই ধুই লৈছো বাকলিটো এৰুৱা নাই আৰু লগত আছে লোকেল মুৰগি এটা আছে এটা এটা হয় গুটা আছিল মই ঘৰতে সফাটোপা কৰি পলাই ললো আৰু লগত লৈছো ইয়া পিয়াজ আৰু ইয়া গৰম মছলা হয় লগতে সব আছে ইয়াতে আৰু ইয়া আদা নহৰু লৈছো একেবাৰে মানে গাঁৱলিয়া ধৰণে বনাম আজি সিম্পল ধৰণে একো মছলা পাতি এইবিলাক ব্যৱহাৰ নকৰো বাস সিম্পল ধৰণে বনাম আনফালে কেৰাহী গৰম হৈ গল মই ইয়াতে দি দিলো হেবিলাক পেকেটৰ জুনবিলাক আছিল ডালচিনি লং তেজপাত এইবিলাক আছিল হেবিলাক দি দিলো আৰু জালুকো আছে বাৰু তাতে আৰু লগত পিয়াজ আৰু আদা নহৰু ডিপ্লাই মই এনেকৈ ভাজি লৈছো আপোনালোকক দেখাইছো আজি একেবাৰে মানে সিম্পল পদ্ধতিৰে বনোৱা দেখাইছো ভিডিওটো আপোনালোকে হেখলকে চাব বুলি আশা ৰাখিলো ইয়া প্ৰথমতে মই নিমখ ব্যৱহাৰ কৰিলো নিমখ ব্যৱহাৰ কৰাৰ পাছত আকৌ মই এনেকৈ অকণমান দি ভাজি ল'ম ইয়া আকৌ অকণমান দিৰ পাছত মই হালধি গুড়ি দিলোঁ হালধি গুড়িখিনি আপোনালোকে পৰিমাণমতে দি ল'ব নহ'লে ছাগলী মাংস তিতা হৈ পৰে বেছিকৈ হ'লে এয়া মই পৰিমাণমতে দি লৈছোঁ কাৰণ পচলাও আছে সেইবাবে ইমানকণ দিছোঁ আৰু লগতে মই এতিয়া ইয়াতে আলু দিছোঁ আলুবিলাক দিয়াৰ পাছত আকৌ মই এনেকৈ ভাজি ল'ম এয়া দেখিছে নহয় এয়া ভজা হৈ গৈছে আৰু ইয়াৰ পৰা তেলবিলাক এৰি দিছে লোকেল চিকেন হয় যিহেতু চৰ্বি ইমান নাথাকে বাৰু তথাপিও মই যিমানকণ তেল দিছোঁ তাৰ তেলবিলাক ওলাই গ'ল আৰু চিকেনৰ পৰা অলপ ওলাইছে বাৰু ইমানো নাই বাৰু লোকেল কুকুৰাত ইমান চৰ্বি নাথাকে যে আৰু এয়া ভজা ভজা প্ৰায় হৈয়ে গৈছে কালাৰটো সলনি হৈ আহিছে এতিয়া মই ইয়াতে দি দিম এই পচলাবিলাক কাটি থোৱাবিলাক পচলাবিলাক একেবাৰে মানে গোটা গোটা মই ডাঙৰকৈ থৈছোঁ একো প্ৰব্লেম নাই বাৰু একেবাৰে মানে কোমলীয়া এটা পচলা কাটিছিলোঁ সৰু সুৰা এটা কাটিছিলোঁ সেইবাবে ইয়াত বনালে গলি যাব এয়া দেখিছে নহয় এনেকৈ মই ভাজি লৈছোঁ এয়া এনেকৈ অলপমান ভাজি ল'ব লাগিব খুব ভাল লাগে পচলাৰ লগত লোকেল চিকেন খাই আৰু এতিয়া কোমলীয়া পচলাবিলাক খাবলৈ বেলেগ সোৱাদ হৈ আছে এয়া দেখিছে নহয় হৈ পৰিছে আৰু যিহেতু মই ভিডিঅ'টো ৰাতি বনাইছোঁ সেইবাবে আপোনালোকক অলপ দেখাবলৈ অসুবিধা হৈ গৈছে বাৰু এয়া মই এনেকৈ ফ্ৰাই কৰি থাকিলোঁ এতিয়া মই আকৌ আপোনালোকক ঢাকন খুলি পেলাই দেখাইছোঁ এয়া চাওক এনেকৈ প্ৰায় মই অলপ সময় ভাজিয়ে থাকিম কাৰণ পচলাবিলাকৰ পৰা পানী ওলাই যায় সেই পানীটো যেতিয়ালৈকে শুকাই নাযায় তেতিয়ালৈকে মই এনেকৈ ভাজিয়ে থাকিম এয়া দেখিছে নহয় এয়া পানীবিলাক শুকাই পেলাই তেলবিলাক ওলাই আহিলে আৰু লগতে মই পানী ব্যৱহাৰ কৰিলোঁ পানীখিনি একদম নৰ্মেল পানী হয় আৰু মই আপোনালোকক যিহেতু কৈছোঁ মই ইয়াত বেলেগ মছলা একো ব্যৱহাৰ নকৰোঁ যোনবিলাক মছলা দি পেলাই গাঁৱৰ ঘৰত খোৱা হয় সেইবিলাকে মই আপোনালোকক দেখাইছোঁ আদা নহৰু বেছি ব্যৱহাৰ কৰা হয় বাৰু আৰু এতিয়া চাওক পানীবিলাক কমি আহিলে এয়া ফাইনেলি হৈ গৈছে আৰু আৰু বেছি দেৰি সিজাবলৈ নালাগে বাছ অকণমান দেৰি মই ভাজিলে হ'ব এয়া হৈ গ'ল এয়া মই ভাতৰ থালি লৈ ল'লোঁ লগতে ভাত অলপ লৈছোঁ আৰু আনফালে দালি আছে যিহেতু আৰু লগত ভাজি এইবিলাক নাই যিহেতু পচলাৰ লগত লোকেল চিকেন আছে এয়া মই ভাজি হিচাপে বনালোঁ থপথপীয়াকৈ কাৰণ জোলকণ নবনালোঁ বাৰু জোল যিহেতু দালি আছে আৰু জোলকিও খাব পাৰে কোনো কথা নাই মই এনেকৈ খাবলৈ মন গ'ল কাৰণে মই এনেকৈ বনালোঁ এয়াই আৰু আজি আপোনালোকক এইবিলাক ভিডিঅ' মই দেখাই গ'লোঁ যদি আপোনালোকে এইবিলাক ভিডিঅ' ভাল লাগে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিবলৈ একদম নাপাহৰিব আৰু চেষ্টা কৰিব যাতে মোক আগবঢ়াই লৈ যোৱাৰ বাবে আৰু ধন্যবাদ সকলোকে মোক এনেকৈ আপোনালোকে আগবঢ়াই লৈ গৈছেও বাৰু আৰু লগত বাৰু আজি একো নাই লগতে ভোট জলকীয়া এটাই ল'ম আচাৰ আছে বাৰু আচাৰ খাবলৈ মন নাই এটা ভোট জলকীয়া এটাও নহয় বাৰু অকণমান মই ইয়াতে ভোট জলকীয়া লৈ ল'ম আৰু ভাতৰ থালি মই এনেকৈ শেষ কৰিলোঁ ঠিক আছে বাৰু আজিলৈ আহোঁ বাই বাই